জলবন্দি মহানগরবাসী সোমবারে বিয়লি পৰা দুপৰ নিশালৈ অভাৱনীয় দুর্যোগৰ সন্মুখীন হল মহানগরবাসী। বিয়লি তিনিমান বজাৰ পৰা প্ৰায় দেৰ দুই ঘণ্টা ধৰি হোৱা এজাক বৰষুণ আৰু সেই মুখলধাৰ বৰষুণৰ ফলত ভয়ংকৰ কৃত্ৰিম বানৰ সৃষ্টি হয়, সমান্তৰালভাৱে যানজঁটৰ সৃষ্টি হয় আৰু এই তীব্ৰ যানজঁটৰ ফলত প্ৰায় এঘাৰ ঘণ্টা বাৰ ঘণ্টা পৰ্যন্ত ৰাজপথত আবদ্ধ হৈ থাকিবলগীয়া হল হাজাৰ হাজাৰ বাহন। বিয়লিৰ ভাগত অহা এজাক বৰষুণত গুৱাহাটী মহানগৰী স্থবিৰ হৈ পৰিল। এয়া স্মাৰ্ট গুৱাহাটীৰ দৃশ্য। আনহাতে আজিও মহানগৰী বহু অঞ্চলত কৃত্ৰিম বান কমা নাই আৰু বিশেষকৈ কৃত্ৰিম বানৰ ফলত হোৱা তীব্ৰ যানজঁটৰ সমস্যাত ভুগিবলগীয়া হৈছে এতিয়া গুৱাহাটী মহানগৰবাসী ৰাইজে। ৰুক্মিণীগাঁও, হাতীগাঁও, বেলতলা, পাঞ্জাবাৰী আদি অঞ্চলত এতিয়ালৈকে এককাল পৰ্যন্ত পানী আছে। অৱশ্যে ছুপাৰ চাকাৰ ব্যৱহাৰ কৰা হৈছে। এই মুহূৰ্তত যদি চাওঁ আমি কিছু পৰিমাণে পানী হ্ৰাস পাইছে, কিন্তু তথাপিতো যানজঁটৰ সমস্যা কিন্তু একেধৰণে আছে। আৰু বহু বহু ঠাইত যিহেতু বাহনসমূহ ৰখাই থৈ কালি বিয়লিৰ ভাগত সন্ধিয়াৰ ভাগত দেৰি হ'ব বুলি পলম হ'ব বুলিয়েই বাহন ৰখাই যিসমূহ লোকে খোজকাঢ়ি ঘৰলৈ গৈছিল তেওঁলোকে এতিয়া বাহন নিবলৈ আহিছে। গতিকে এনেকুৱা ক্ষেত্ৰত আৰু যানজঁটৰ সৃষ্টি হৈছে। মুঠৰ ওপৰত ঠায়ে ঠায়ে এতিয়া এই পৰিৱেশে বিৰাজ কৰিছে, তাৰ মাজত প্ৰতিবাদো সাব্যস্ত হৈছে। এজাক ধাৰাসাৰ বৰষুণত বাৰ ঘণ্টাৰো অধিক সময় স্তব্ধ হৈ পৰিল গুৱাহাটী মহানগৰী। কৃত্ৰিম বানত গুৱাহাটী মহানগৰবাসীৰ দুৰ্যোগৰ সন্মুখীন হোৱাৰ খবৰ কিন্তু চৰকাৰৰ কোনো প্ৰতিনিধিয়ে নাই লোৱা। আনকি এই পৰ্যন্ত এতিয়ালৈকে আজি এতিয়া দুপৰীয়া হ'লহি, এই পৰ্যন্ত কিন্তু এটা কথা সোধা নাই বা কোনো সংবাদ মাধ্যমৰ আগলৈ অহা নাই। ক'ত গ'ল অভাৰ স্মাৰ্ট গুৱাহাটী মেয়ৰ মৃগেন শৰণীয়া? মৃগেন শৰণীয়াই দুমাহৰ সময় দিয়ে, এমাহৰ সময় দিয়ে, ৰাজ পথৰ গাঁত নিৰ্মাণ কৰাৰ কথা কয়। গতিকে সেই মৃগেন শৰণীয়া এতিয়া ক'লৈ গ'ল? আনহাতে ক'ত আছে গুৱাহাটী উন্নয়ন মন্ত্ৰী অশোক সিংঘাল, যি অশোক সিংঘালে চিটি পৰিদৰ্শন কৰে, ঠায়ে ঠায়ে তেওঁ পৰিদৰ্শন কৰে, চিটি বাছত উঠি তেওঁ পৰিদৰ্শন কৰে, আনকি শিলসাকুত এটা প্ৰকল্পৰ কথা ঘোষণা কৰিছিল। কিন্তু এই নিৰ্মাণ কাৰ্য চলোৱাৰ পিছতো, পথ নিৰ্মাণ হোৱাৰ পিছতো, নলা নৰ্দমা নিৰ্মাণ কৰি থকাৰ পিছতো কিয় আজি এই পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হ'ল মহানগৰবাসীৰ ৰাইজ? দহ বছৰে মেয়ৰ হিচাপে থকা মৃগেন শৰণীয়াই গুৱাহাটীৰ বাবে কি কৰিলে? মহানগৰবাসীৰ অভাৱনীয় দুৰ্যোগৰ সন্মুখীন হোৱাৰ সময়ত দেখা দেখিয়ে নাই মৃগেন শৰণীয়াৰ। আকৌ কৈছো, সেইগৰাকী মৃগেন শৰণীয়া যেতিয়াই সংবাদ মাধ্যমত বাতৰি সম্প্ৰচাৰ হয় কোনো পথৰ দুৰৱস্থা বা পানী হোৱা বা এনেধৰণৰ খবৰ, তেতিয়াই তেওঁ এমাহৰ সময় দিয়ে, দুমাহৰ টাৰ্গেট দিয়ে। সেইগৰাকী মৃগেন শৰণীয়া আজি আপুনি ক'ত আছে? আনহাতে গুৱাহাটীৰ বাবে যথেষ্ট উন্নয়নৰ কথা কৈ থকা এই চৰকাৰখনে এই মুহূৰ্তত আচলতে কি ব্যৱস্থা ল'ব লাগিছিলে? আমি আকৌ এবাৰ কৈছো, যানজঁটত ৰোধ কৰাত চূড়ান্তভাৱে ব্যৰ্থ হৈছে মহানগৰীৰ যান বাহন আৰক্ষীৰ লগতে প্ৰশাসনো। এজাক বৰষুণত স্তব্ধ হ'বলগীয়া হ'ল, বন্ধ হৈ পৰিল শিক্ষানুষ্ঠানসমূহ। এয়া স্মাৰ্ট গুৱাহাটী। গুৱাহাটী মহানগৰীক স্মাৰ্ট কৰাৰ ক্ষেত্ৰত কি কি ভূমিকা গ্ৰহণ কৰিছে নে সেয়া কথাৰ ফুলঝাৰি আছিল? এজাক বৰষুণে উদঙালে আন্তঃসৰ শূন্য গুৱাহাটী প্লেনিং। প্ৰথম কথাটো হৈছে প্লেনিং। কি প্লেনিং কৰিছে গুৱাহাটী মহানগৰীক স্মাৰ্ট বনাবৰ বাবে? গতিকে এজাক বৰষুণ, মাথো এঘণ্টা দিয়া এজাক বৰষুণ, যিজাক বৰষুণে টচনচ কৰি পেলালে গোটেই মহানগৰীৰ যিটো অৱস্থাৰ সৃষ্টি হ'ল, নিশা পুৱা কাৰ্যালয়লৈ অহা লোক বাৰ বজালৈকে আবদ্ধ হৈ থাকিবলগীয়া হ'ল। এজাক বৰষুণে মহানগৰী কৃত্ৰিম বান ৰোধ কৰাৰ মন্ত্ৰী অশোক সিংঘালৰ যি দম্ভালি মৰাৰ কথা, সেই কথাসমূহৰ উত্তৰ তেওঁ ক'ত দিব? বৰষুণ এজাক এঘণ্টা জোৰা ৰুক্মিণীগাঁও, অনিল নগৰ, নবীন নগৰত কৃত্ৰিম বানে জ্বলা কলা খোৱালে। পাঞ্জাবাৰী, ছয়মাইল, হাতীগাঁও, ৰুক্মিণীগাঁও ক'তো ঠাই নোহোৱা হ'ল। চান্দমাৰীৰ পৰা ৰাইজে খোজ কাঢ়ি কাঢ়ি নিজৰ গন্তব্যস্থানলৈ আহিলে। এনেকুৱা এটা পৰিৱেশ কালি যিটো সৃষ্টি হ'ল, মহানগৰবাসীয়ে সাক্ষী হৈ ৰ'ল, ভুক্তভোগী হৈ ৰ'ল মহানগৰবাসী। কিন্তু তাৰ পিছতো এইসকল চৰকাৰৰ প্ৰতিনিধি, এইসকল মন্ত্ৰী, মেয়ৰে এই পৰ্যন্ত তেওঁলোক ওলাই অহা নাই। আমি আকৌ ক'ম যে শিলসাকুত মহানগৰ প্ৰশাসনে উচ্ছেদ চলালে। তেওঁলোকৰ উদ্দেশ্য আছিলে যে কৃত্ৰিম বান মুক্ত হ'ব লাগিব মহানগৰ, কৃত্ৰিম বান মুক্ত হ'ব লাগিব, তাত এটা প্ৰকল্প বহিব। ক'ত গ'ল সেইবোৰ? সেই যি কথা, সেই যি প্ৰতিশ্ৰুতি, সেইবোৰ ক'ত? প্ৰকাণ্ড প্ৰকাণ্ড অট্টালিকা ভঙা হ'ল, প্ৰকল্পৰ কথা কোৱা হ'ল, ফুটুকাৰ ফেন হৈ ৰ'ল। কালিৰ দিনটোৰ যিটো পৰিস্থিতিৰ সৃষ্টি হ'ল গুৱাহাটী মহানগৰীত, ইফালে গুৱাহাটী মহানগৰী উন্নত কৰিবৰ বাবে, স্মাৰ্ট কৰিবৰ বাবে সকলো ধৰণৰ ব্যৱস্থা লোৱাৰ কথা কোৱা হয়, ঘোষণা কৰা হয়, সংবাদ মাধ্যমৰ সন্মুখত তেনেধৰণে প্ৰতিশ্ৰুতি প্ৰদান কৰা হয়, আৰু তাৰপিছত ইমানখিনিৰ পিছত কালিৰ দিনটোত এনেকুৱা এটা পৰিস্থিতিৰ ৰাইজ সন্মুখীন হ'বলগীয়া হ'ল। ছুপাৰ মাৰ্কেটৰ উৰণশীটোৰ ফলত ৰাজপথত এতিয়া যানজঁট হ্ৰাস হ'ব বুলি ধাৰণা কৰিছিল, কিন্তু সেয়া কি অহাৰ প্ৰতি, সেয়া কেনেধৰণে অহাৰ প্ৰতিপন্ন হৈছে সেয়া ৰাইজেও দেখিছে, ভুক্তভোগীসকল আৰু আপোনালোক চৰকাৰৰ প্ৰতিনিধি। যদি কালিৰ দিনটোত সন্ধিয়াৰ ভাগত আপোনালোকে ওলাই আহিছিল, নিশ্চিতভাৱে আপোনালোকেও সেই অভিজ্ঞতা পাইছে। ৰুক্মিণীগাঁও ডাউন টাউনত দৈনিক তীব্ৰ যানজঁট থাকেই। ৰুক্মিণীগাঁৱৰ পানীয়ে যানজঁটক অধিক যন্ত্ৰণাদায়ক কৰি তুলিছে।
হৈছে ৰুকমিনী গাঁৱৰ পানী একাঠু পানী এককাল পানী হেবৰ পাছৰ কথা মুঠৰ ওপৰত পুখুৰী হৈছে ৰুকমিনী গাঁও খুমবাৰে শেষ নিশা পৰ্যন্ত যান বাহন আবদ্ধ হৈ থকাৰ বিপৰীতে পুৱাৱানকি পানী নকমাৰ ফলত যান জটৰ সৃষ্টি হৈছে বলেন ভট্টাচাৰ্যৰ অসীম আছে আমাৰ সৈতে আমি এই মুহূৰ্তত বলেনৰ ওচৰলৈ প্ৰথমে যাম বলেন আপুনি কোন ঠাইত আছে পাপৰি প্ৰথমে আমি ৰুকমিনী গাঁৱৰ পৰিবেশ দিনৰ 12 বজাৰ পিছৰ পৰিবেশ দেখিবলৈ লৈছো কাৰণ যোৱাকালি প্ৰায় দিনৰ 2 বজাত বৰষুণ আহিছিলে এজাক মুখলধাৰ বৰষুণৰ কথা ইতিমধ্যে সকলো অৱগত হৈছে বিশেষকৈ অৱগত হৈছে গুৱাহাটী মহানগৰীৰ এই কৃত্ৰিম বানৰ এই ভয়ংকৰ ছবিখনে সকলোকে বিশেষভাৱে সকলোকে এজাক বৰষুণৰ প্ৰকোপ কি পৰ্যায়ত হ'ব পাৰে সকলোকে অনুধাৱন কৰাবলৈ বাধ্য কৰাইছে আৰু তাৰ পিছত আজিৰ দিনলৈকে ইতিমধ্যে যদি চোৱা হয় যে 18 ঘণ্টা অতিক্ৰম কৰিলে আৰু তাৰ পিছত গুৱাহাটী মহানগৰীৰ এয়া ৰুকমিনী গাঁৱৰ মূল ৰাজপথ আৰু ৰাজপথৰ ওপৰত এই মুহূৰ্তত একাঠুৰ ওপৰত পানী আৰু সেই পানী ফালি এই মুহূৰ্তত গুৱাহাটী মহানগৰীৰ সৰ্বসাধাৰণ জনতাই এই মুহূৰ্তত তেখেতসকলে বাস কৰিছে গতিকে তাৰ মাজত আমি প্ৰতিক্ৰিয়া ল'ব লৈ আছো কোৱাৰ পৰা সেইধৰণে এই মুহূৰ্তত পুনৰবাৰ ল'বলৈ চেষ্টা কৰিছোঁ আৰু আপোনাৰ ওচৰলৈ আহিছোঁ বাইকখন ঠেলি আহিব লগা হৈছে চলাব পৰা এই মুহূৰ্তলৈকে উপায় নাই বানপানীৰ অৱস্থা বেয়া বেয়া গুৱাহাটীৰ মহানগৰবাসী আৰু মহানগৰীক লৈ সময়ে সময়ে কৈ অহা যি উন্নয়ন স্মাৰ্ট গুৱাহাটী মহানগৰ সেই স্মাৰ্ট গুৱাহাটী মহানগৰৰ এয়া প্ৰকৃত ছবি আৰু আজিৰ তাৰিখত আপুনি পূৰ্বে উল্লেখ কৰিছে এয়া হৈছে ছুপাৰ চাকাৰ আজিৰ দিনটোত সঘনে দেখিবলৈ পোৱা গৈছে ৰুকমিনী গাঁৱৰ ৰাজপথত কিয়নো হয়তো বাকী দিনসমূহত যদিও বা কোনো কামত ব্যৱহাৰ নহয় কিন্তু আজি বিশেষভাৱে দেখিবলৈ পোৱা গৈছে যে কৃত্ৰিম মানে জলাকলা খুৱাইছে মহানগৰবাসী আৰু জলাকলা খোৱাৰ পিছত আজি বিশেষভাৱে এইসমূহ বাহন ইয়াত দেখিবলৈ পোৱা গৈছে সৰ্বত্ৰে ৰাজ্য চৰকাৰৰ এই উন্নয়নৰ স্বৰূপক লৈ সকলোৱে ধিক্কাৰ প্ৰদান কৰিছে সকলোৱে গৰিহণা জনাইছে মহানগৰীৰ এই ছবিখনক লৈ সকলোৱে আচলতে সমালোচনা কৰে সকলোৱে আচলতে এনেকুৱা এখন মহানগৰ কাহ আছে মই তো অৰিজিনেলি বেংগল ছে হুঁ और यहाँ पे तो जॉब के लिए गणेशगुड़ी जा रहा था तो ऐसा हाल है बंद हो गया था बीच में तो उतरना पड़ा ये ऐसे अभी ऑफिस जा रहे हैं तो कैसे जाएंगे ये तो असम का कैपिटल है हाँ ये तो असम का कैपिटल है ऐसा होना नहीं चाहिए था इतना बड़ा बड़ा फ्लाईओवर बना रहा है इतना अच्छा रोड बना रहा है लेकिन यहाँ का ड्रेनेज सिस्टम जो बहुत ज़रूरत है फ्यूचर में तो और भी बुरा हाल होने वाला है यहाँ का डेंसिटी बढ़ रहा है रास्ता नहीं हो रहा है और इतना ठीक है आप कहाँ से আপুনি অভিজাত্য গুৱাহাটী মহানগৰ বুলি কোৱা হয় মহানগৰীক উন্নয়নক লৈ বিভিন্ন প্ৰজেক্ট লোৱা বুলি কোৱা হয় সেই উন্নয়নৰ প্ৰকৃত ছবিখন এইখনে নেকি হয় এইখনে হয় চৰকাৰৰ মতে ৰাজ্যৰ মতে নহয় কি কৰিব লাগিছিলে চৰকাৰখনে কৰিছে কি কিবা কয় যে কৰিছো বুলি কিন্তু কৰা নাই মানুহে গমে পাব যে কি কৰিছে কি কৰা নাই তেনেকে আৰু কি পাপৰি বৰ্তমানো মই জি এছ ৰোডতে আছো আৰু জি এছ ৰোডৰ যি সামগ্ৰিক পৰিৱেশ তীব্ৰ যানজঁটৰ যি পৰিৱেশ সেই পৰিৱেশ পুৱাৰ ভাগৰ পৰা দেখুৱাই গৈছো বৰ্তমান পৰ্যন্ত এই মুহূৰ্ত পৰ্যন্ত যদি মই কওঁ প্ৰায় 5 ঘণ্টা সময় উকলি গৈছে এই স্থানত মই থকা আৰু 5 ঘণ্টা সময় উকলি যোৱাৰ পিছতো এই যি তীব্ৰ যানজঁট এই তীব্ৰ যানজঁট কিন্তু শেষ হোৱা নাই মই সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ মোৰ সতীৰ্থগৰাকীৰ সহযোগত এনেদৰে লানি নিচিকা শাৰী দেখিবলৈ পোৱা গৈছে এয়া প্ৰকৃততে মহানগৰবাসীৰ মহানগৰীৰ প্ৰতিগৰাকী লোকৰ বাবে দুৰ্ভাগ্যৰ এটা বিষয় যিখন চৰকাৰে যিখন চৰকাৰৰ বৰবুৰীয়াই কয় মহানগৰৰ উন্নয়নৰ কথা যিগৰাকী মন্ত্ৰী গুৱাহাটী উন্নয়ন দপ্তৰৰ মন্ত্ৰী এগৰাকীয়ে প্ৰতিখন সভাতে ডিঙিৰ শিৰ ফুলাই কয় মহানগৰীৰ উন্নয়নৰ কথা স্মাৰ্ট চিটিৰ সপোন দেখা মুখ্যমন্ত্ৰীগৰাকীয়ে কয় মহানগৰীৰ কথা আৰু সেই চৰকাৰৰ দিনতে এই যি ভয়াৱহ পৰিৱেশ সেই ভয়াৱহ পৰিৱেশ দেখিবলৈ পোৱা গৈছে কালিৰ দিনটোৰ কথা আপুনিও জ্ঞাত পাপৰি সকলো জ্ঞাত মহানগৰ বুলিয়েই নহয় ৰাজ্যৰ প্ৰতিগৰাকী লোকে টেলিভিশ্যনৰ পৰ্দাৰ জৰিয়তে হ'লেও প্ৰতিগৰাকী লোকে গম পাইছে এই সমগ্ৰ পৰিৱেশৰ কথা কিন্তু তাৰ পিছতো দ্বিতীয়টো দিন আজিৰ দিনটোত পুৱা 7 বজাৰ পৰা যদি কওঁ এই মুহূৰ্ত পৰ্যন্ত ইতিমধ্যে যিহেতু 12 বাজি গৈছে 12 বাজি যোৱাৰ পিছতো এই যি পৰিৱেশ এই মুহূৰ্তত আমি দেখুৱাইছোঁ এই পৰিৱেশ কিন্তু অতিকৈ দুৰ্ভাগ্যৰ এটা বিষয়
সন্ধিয়াৰ ভাগৰ পৰা যিটো যানজট, সেই যানজটৰ একেখন ছবিয়ে এই মুহূৰ্তত এই পৰ্যন্ত দুপৰীয়া ভাগতো বাৰ বজালৈকে একে আছে। মই আকৌ এবাৰ বলেনৰ ওচৰলৈ যাম, বলেন আকৌ আহিছো আপোনাৰ ওচৰলৈ। এই এই যে কোৱা হয় বৃহৎ বৃহৎ সুন্দৰ সুন্দৰ অট্টালিকা এতিয়া গুৱাহাটী মহানগৰীত আছে, উৰণ সেতু আছে, বতৰ ভাল হৈ থাকিলে সেই উৰণ সেতু দি ফুৰি ভাল লাগে, মানুহৰ মুখৰ ভাষ্য এয়া, তাৰ উপৰি ৱাকিং জ'ন আছে, কিন্তু প্ৰকৃত কথাটো হৈছে ইয়াৰ যিটো মূল সমস্যা কৃত্ৰিম বানৰ, সেই সমস্যা কেনেকৈ সমাধান কৰিব পাৰি তাৰ ওপৰত কিন্তু একো ব্যৱস্থা লোৱা নাই। বিশেষকৈ ড্ৰেনেজ ছিষ্টেম, বিশেষকৈ প্লেনিং লাগিছিলে স্মাৰ্ট চিটিৰ বাবে, সেয়া কিন্তু ফুটুকাৰ ফেন বলে। চাওক পাপৰি, বিশেষকৈ গুৱাহাটী মহানগৰীত যদি উন্নয়ন বুলি কোৱা হয় তেতিয়াহ'লে উৰণ সেতু কেইখন, উৰণ নিৰ্মাণৰ ক্ষেত্ৰত এক প্ৰকাৰ প্ৰতিযোগিতা চলে, কোনখন উৰণ সেতু 18 মাহত সম্পন্ন হয়, কোনখন উৰণ সেতু এবছৰৰ ভিতৰত সম্পন্ন হয় তাৰ প্ৰতিযোগিতা চলে। কিন্তু গুৱাহাটী মহানগৰীৰ খোৱাপানী আৰু গুৱাহাটী মহানগৰীৰ কৃত্ৰিম বান ৰোধৰ কাৰণে এটা সূক্ষ্ম অধ্যয়নৰ যি প্ৰয়োজন আছিল, সেই সূক্ষ্ম অধ্যয়নৰ আজিলৈকে প্ৰয়োজন কিন্তু কৰা নহ'ল। আপুনি যদি মন কৰে, সেয়া লাগিলে গুৱাহাটীৰ সাংসদ বিজয় চক্ৰৱৰ্তীৰ দিনৰ কাৰ্যকালৰ কথাই আৰম্ভ কৰা হওক, তেতিয়াৰে পৰা আৰম্ভ হৈছে, কেইবাখনো কমিটি গঠন কৰা হ'ল, কেন্দ্ৰীয় চৰকাৰকো সেই প্ৰতিবেদন দাখিল কৰা হ'ল, ৰাজ্য চৰকাৰেও সময়ে সময়ে কোৱা হ'ল, সময়ে সময়ে বিভাগীয় মন্ত্ৰী সলনি হয়, মন্ত্ৰীৰ মুখত নতুন নতুন মিছনৰ নাম আহে, সেইধৰণে এতিয়া দেখিবলৈ পোৱা গৈছে মন্ত্ৰী অশোক সিংঘালৰ মুখত ফ্লাট মিছন, ফ্লাট ফ্ৰী মিছন যি অভিযান, সেই অভিযানত তুংগত উঠিছে আৰু তাৰো কেইবাখনো বৈঠক অনুষ্ঠিত কৰিছে। আৰু কাগজে পত্ৰে আপুনি যদি মন কৰে বা চায়, তেতিয়াহ'লে দেখিবলৈ পোৱা হয় এই মিছন ফ্লাটফ্ৰীৰ নামত ৰাজ্য চৰকাৰৰ কেইবা কোটি টকাও হয়তো ইতিমধ্যে ব্যয় হৈছে। সেয়া লাগিলে নলা নৰ্দমা চাফা কৰাৰ ক্ষেত্ৰতেই হওক বা গুৱাহাটী মহানগৰীত সময়ে সময়ে ব্যৱহৃত হোৱা সেয়া শ্ৰমিকৰ মজুৰিৰ ক্ষেত্ৰতেই হওক, বছৰি কোটি কোটি টকা ব্যয় হৈছে। কিন্তু এই ব্যয় হোৱা পৰিকল্পনা নাই, চৰকাৰ আহিল চৰকাৰ গ'ল, পৰিকল্পনা নাই, এটা ভাল প্লেনিং নকৰা, তাৰ উপৰি ওপৰে ওপৰে ৰং সানি থোৱা এটা প্ৰক্ৰিয়া, আৰু যাৰ ফলত আজি এনেধৰণে ভুগিবলগীয়া হৈছে। দুয়োগৰাকী সাংবাদিক, আপোনালোক দুয়োগৰাকী থাকক আমাৰ সৈতে, লাইনতে থাকিব, আমি কিছু দৃশ্য দেখুৱাম। ৰুক্মিণী গাঁৱত প্ৰতিবাদত নামিছে বানাক্ৰান্ত, পানীৰ মাজত ৰাজপথত একাংশ ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰিছে, ৰোধ কৰিব নোৱাৰা, কৃত্ৰিম বান ৰোধ কৰিব নোৱাৰা চৰকাৰ প্ৰশাসনক তীব্ৰ কটাক্ষ, দুঘণ্টা ধৰি বানত আবদ্ধ হৈ থাকিল এগৰাকী গৰ্ভৱতী মহিলাও। বাৰে বাৰে প্ৰশ্ন কৰিব খুজিছো যে ইয়াৰ ইঞ্জিনিয়াৰ দ্বাৰা যদি নহয় তো বেলেগৰ আই আই টিৰ হওক, বিদেশৰ কোনোবা ইঞ্জিনিয়াৰ হওক, আনক ছাৰ্ভে কৰিব দিয়ক, ডাঙৰ গ্ৰুপক দি পিনে ছল্ভ কৰক, এইটো কি সদায় নাটক লৰা ধেমালি নেকি? ইয়াত মানুহৰ বিজনেছ বন্ধ হৈ গৈছে, মানুহৰ ঘৰত সম্পত্তি নষ্ট হৈ গৈছে, গাড়ী ঘোঁৰা বেয়া হৈ গৈছে, সেই ক্ষতিপূৰণ কোনে দিব? মেয়ৰ নাই, কাউঞ্চিলাৰ নাই, এম এল এ নাই, কোনো অহা নাই খবৰলৈ, আপোনালোকে নিজে দেখিছে। যদি আহিলে, আজি আহিছে নেকি জি এম ডি এ মিনিষ্টাৰ অশোক সিংঘাল ডাঙৰীয়া আহিছে নেকি, নে কাউঞ্চিলাৰ ইয়াত আহিছে? আৰু ট্ৰিপল ইঞ্জিন চৰকাৰ এইখন কিয়? কাৰণে চেণ্টাৰতো মোদী চৰকাৰ, ষ্টেটতো ৰাজ্যতো বিজেপি চৰকাৰ, আৰু জি এম চি 48 ৱাৰ্ডৰ কাউঞ্চিলাৰ তেওঁ বিজেপিৰ হয়, তাৰপিছত কিয় নহয়? তেখেতসকলে যিখিনি আমাৰ এতিয়া নালাবিলাক, মেইনলি নালাবিলাকে তেখেতসকলে ভাল কৰি চাব লাগে, সেইখিনি নাচাৰ ফলত আমাৰ যোৱাকালিৰ পৰা মানুহ এনেকুৱা অৱস্থা, কোনো মানুহ কৰি যাব নোৱাৰে, আমি বেমাৰী মানুহ খোজকাঢ়ি আহিছোঁ এই বেমাৰ চাবৰ কাৰণে, মানুহৰ এনেকুৱা অৱস্থা, গাড়ী যাব নোৱাৰে, একো যাব নোৱাৰে, কি কৰিব? গুৱাহাটী ৰাস্তাৰ ৰাজপথত ৰাবাৰ বোৰ্ড চলাই দেখি আমাৰ লাজ লাগিছে। আজি এই অৱস্থা, আজি মই কৈছো জি এম ডি মন্ত্ৰী, তেওঁ ইমিডিয়েটলি পদত্যাগ কৰক। আজি আজি অশোক সিংঘালক কিয় সাহস হোৱা নাই? আমাৰ আমাৰ সন্মুখামুখি হ'বলৈ, ৰাইজৰ সন্মুখামুখি হ'বলৈ কিয় সাহস নাই? কাৰণ তেওঁলোকে হাজাৰ হাজাৰ কোটি টকা স্মাৰ্ট চিটি নিৰ্মাণত আমাৰ অহা নাই, সেই কোটি কোটি টকাবোৰ ক'ত খৰচ কৰিলে? ছুপাৰ চাকা ইয়াত কোনোদিন অহা নাই, ছুপাৰ চাকা কেইখনক লৈতো ৰাজনীতি, এজনে কয় সেইখনক প্ৰাসংগিকতা নাই, কিছুমানে কয় প্ৰাসংগিকতা আছে, সেইকেইখন আমি কোনোদিন দেখা নাই, চলবা ক'ৰবাত যদি চলিছে নাজানো, আমাৰ এইবোৰ অঞ্চলত আমি কোনোদিন দেখা নাই। আমি বিস্কুট খাবলৈ নাপায়, ইয়াত থকা নাই, বিস্কুট দিব আহিছে আমাক, ইয়াতে আমাক বিস্কুট খুৱাবলৈ আহিছে, পানী উলিয়াব নোৱাৰে, বিস্কুট খুৱাব হৈছে, এখন ৰুক্মিণীৰ নগৰ নহয়, কুৰুবনীৰ নৰক বনাইছে, এখন কুৰুবনীৰ নৰক, ৰুক্মিণীৰ নগৰ নহয়, মানে পানী নাই, ভিতৰত বেমাৰী মানুহ পৰি আছে, এই দিনৰ 10টা বজাত ৰিলিফ দিব আহিছে তেওঁলোকে। যোৱাকালিৰ পৰা যদি আমি চাওঁ যে ইতিমধ্যে 12-14 ঘণ্টা অতিক্ৰম কৰিলে, তাৰ পিছতো একো নাই, চুইচ গেট বহাইছে, অপাৰেট কৰিবলৈ মানুহ নাই তেওঁলোকৰ, আমি পাব্লিকে চুইচ গেট অপাৰেট কৰোঁ, তেওঁলোকে অপাৰেট কৰিবলৈ মানুহ নাই। ইয়াতে হস্পিটেল যাবলৈ আহিছিলোঁ, গাড়ীত আহিছিলোঁ, এতিয়া ফচি গলো, এতিয়া খোজকাঢ়ি যাব যাওঁ। কোন হস্পিটেলত যাব আপুনি? ডাউন টাউন যাব আহিছিলোঁ। এম্বুলেন্স বা তেনেকুৱা একো এতিয়া দৰকাৰ হোৱা নাই, কিন্তু এখিনি পাৰ কৰিব পাৰিলে যথেষ্ট আৰু, অলপ গাটো বেয়া লাগি আছিলে, খুব মানে মই প্ৰেগনেঞ্চিত আছো, মোৰ এই 9 মান্থ সোমাব এতিয়া, হস্পিটেল আহিছিলোঁ, এতিয়া এনেকুৱা অৱস্থা। আপুনি এই মুহূৰ্তত আপুনি পানীৰে খোজকাঢ়ি আহিছে?
গাড়িতে আহিছিলো, গাড়ি ফসি গল, দুঘণ্টা ধরে ইয়াতে ফসি আছো, এইকারণে এটা খোজকাড়ি যাও যেন। আর এজাক বরষুণতে বুৰ গল হাতগাঁও আৰক্ষী থানা। সোমবাৰে বিয়লিৰ ভাগত অহা বৰষুণ যাকে বুৰাই পেলালে হাতগাঁও থানা চৌহদ। আনকি থানালৈ অহা ঘাইপথটো একাঁঠু পৰ্যন্ত কৃত্ৰিম বানপানীৰ সৃষ্টি হয়, ফলত থানাখনৰ স্বাভাৱিক কাম কাজ স্থবিৰ হৈ পৰে। আনকি আৰক্ষীৰ বেৰেকত একাঁঠু পানী জমা হৈ ৰোৱাত আৰক্ষী জোৱানসকলে বিভিন্ন অসুবিধাৰ সন্মুখীন হবলগীয়া হৈছে। আর ইফালে অখিল গগৈৰ প্ৰতিক্ৰিয়া, গুৱাহাটীত যি কৃত্ৰিম বান হৈছে অসমৰ ইতিহাসত সৰ্ববৃহৎ কৃত্ৰিম বানপানী। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় এয়া ৰেকৰ্ড কৰিছে। এইবাৰ কৃত্ৰিম বানপানীৰ ক্ষেত্ৰতো বিশ্ব ৰেকৰ্ড কৰিছে। কৃত্ৰিম বানে মুখ্যমন্ত্রীৰ নামত বিশ্বত খুদিত কৰিলে বুলি কটাক্ষ কৰিলে অখিল গগৈ। গুৱাহাটীত যিটো কৃত্ৰিম বান হৈছে এইটো চাগে গুৱাহাটীৰ ইতিহাসৰ ভিতৰতে সৰ্ববৃহৎ কৃত্ৰিম বান। গুৱাহাটীখনক কৈছিলে যে স্মাৰ্ট চিটি কৰি দিব, স্মাৰ্ট চিটি বুলি ডিক্লেয়াৰ কৰি দিছিলে। এতিয়া দেখা গ'ল যে স্মাৰ্ট চিটি গুৱাহাটীত সন্ধিয়া 5 বজাত মানুহ ঘৰৰ পৰা ওলাই অফিচৰ পৰা ওলাই যায় আৰু ঘৰ পাবৰ কাৰণে সেই একেখন গুৱাহাটীত ৰাতিপুৱা 3 বজাতহে ঘৰ পায়। এনেকুৱা পৰিস্থিতি আজি গুৱাহাটীত আজিৰ দিনটোত চলিছে। গুৱাহাটীৰ মানুহৰ যিটো অৱস্থা যে অভূতপূৰ্বভাৱে কৃত্ৰিম বানৰ কাৰণে তাৰ পিছৰ দিনটো কৃত্ৰিম বানৰ পিছদিনা আজিৰ দিনটোত আজি গুৱাহাটী বন্ধ দিবলগীয়া পৰিস্থিতি হৈছে। হিমন্ত বিশ্ব শৰ্মাই নিশ্চিতভাৱে এইটো ৰেকৰ্ড কৰিছে। হিমন্ত বিশ্ব শৰ্মাৰ ৰেকৰ্ডৰ এইটো সময় সীমা সংখ্যা নাই, কিন্তু এইবাৰ গুৱাহাটী মহানগৰত কৰা কৃত্ৰিম বানপানীৰ ৰেকৰ্ডে তেওঁক আকৌ বিশ্বত তেওঁৰ নামটো খোদিত কৰি তুলিব। মুখ্যমন্ত্ৰীজনে একদম বাৰম্বাৰ কৈ আছে যে তেওঁ আধুনিক বোলে গুৱাহাটীৰ তেওঁ নিৰ্মাতা, আধুনিক গুৱাহাটীৰ নিৰ্মাতা। হিমন্ত বিশ্ব শৰ্মাৰ দিনত আধুনিক গুৱাহাটীৰ আটাইতকৈ বেছি ডাঙৰ কৃত্ৰিম বানপানী দেখিবলৈ পালে। গতিকে ৰাইজৰ দলৰ সভাপতি হিচাপে আৰু অসম বিধানসভাৰ এজন বিধায়ক হিচাপে মই দাবী উত্থাপন কৰিছো যে এই বিষয়টোৰ ওপৰত অসম কেবিনেটৰ জৰুৰী বৈঠক আহ্বান কৰিব লাগে। বেলতলাৰ দৃশ্য দেখুৱাম আমি, এয়া বেলতলাৰ দৃশ্য আৰু ইয়াত এনেধৰণে এয়া এটা পৰিস্থিতি হৈছে, এই অৱস্থা হৈছে। এতিয়া সমানে সমানে আমি কৈছোঁৱেই যে ইতিমধ্যে স্কুলবোৰ বন্ধ কৰি দিয়া হৈছে। মহানগৰী এনেকুৱা এটা অৱস্থা হৈছে যে স্কুলঘৰ বন্ধ কৰি দিবলগীয়া হৈছে। বেলতলা, ৰুক্মিণীগাঁও এইফালে চাৰ্ভেলৈকে এই অৱস্থা হৈছে। আৰু এইখিনি পানী হাতীগাঁৱত ইফালে যদি পানী হয় তেতিয়াহ'লে সিফালৰ প্ৰায় সমানে সমানে এই অঞ্চলবোৰত পানী হয়। গুৱাহাটী কৃত্ৰিম বানৰ বাবে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু অশোক সিংঘালক কটাক্ষ কৰিছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই। যোৱা সময়ছোৱাত যেতিয়া শিলহাকু বিলখন উচ্ছেদ কৰিছিল তেতিয়া বোধকৰো কৈছিল যে গুৱাহাটীবাসীয়ে 6 মাহৰ ভিতৰতে বানমুক্ত অসম পাব। তাৰোপৰি তেখেতসকলে যেতিয়া মিউনিচিপেলিটিৰ গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচন হৈছিল সেই সময়ত কৈছিল বানমুক্ত গুৱাহাটী লাগে যদি বিজেপিক ভোট দিয়ক। আজি সেই নিৰ্বাচনৰো কিজানি 2-3 বছৰ হৈ গ'ল। অশোক সিংঘাল ডাঙৰীয়াই গুৱাহাটীৰ বানপানী চৰকাৰী খৰচত হেলিকপ্টাৰেদি 2 দিনমান চাইছে বুলি আপোনালোকৰ মাধ্যমেৰে গম পাইছিলোঁ। তাৰপিছত তেখেতে গুৱাহাটীত কমচে কম হেলিকপ্টাৰখন যদি বতৰ বেয়া কাৰণে উৰাব নোৱাৰিলে ড্ৰোন এটা উৰাই হ'লেও চাব লাগিছিল। অশোক সিংঘাল ডাঙৰীয়াৰ কোনো উমঘামেই নাই এতিয়ালৈকে, সেইটো অতি দুৰ্ভাগ্যজনক। আৰু এয়া এটা চৰম বিফলতা তেখেতসকলৰ। ফ্লাইঅভাৰবিলাক বনাইছে কিন্তু ফ্লাইঅভাৰখন যেনেকৈ কাজিৰঙাত লেফটেনেণ্ট জেনেৰেল এছ কে সিনহা থাকোঁতে বোধ কৰোঁ গড় আৰু জীৱ জন্তুৰ আশ্ৰয় হবলৈ 18টামান ওখ ভেটি বনাইছিল, এতিয়া গুৱাহাটীবাসীৰ বাবে বানপানীৰ পৰা বাচিবলৈ ফ্লাইঅভাৰবিলাক ওখ ভেটি বুলি আমি অভিহিত কৰিব লাগিব নি? এইটো মোৰ অসমৰ চৰকাৰলৈ প্ৰশ্ন। হাতীগাঁৱৰ দৃশ্য দেখুৱাম, এয়া হৈছে হাতীগাঁৱৰ দৃশ্য, এয়া আজিৰ দৃশ্য। আৰু কালিৰ প্ৰায় ইয়াতকৈ বেছি পানী আছিলে। ঠায়ে ঠায়ে বাহনসমূহ তাত আবদ্ধ হৈ পৰা দেখিবলৈ পোৱা গৈছিলে। উৰেটো নিশা ৰাইজে তাৰ পৰা বাহন উলিয়াবলৈ চেষ্টা কৰিছিলে, ষ্টাৰ্ট বন্ধ হৈ গৈছিলে আৰু কোনো লোকে আনকি বাহনসমূহ তাত এৰি থৈ গৈছিলে। আৰু দোকান পোহাৰ বাটৰ কাষত যিমান আছিলে সকলোতে পানী সোমাই গৈছিলে। ঠিক তেনেধৰণে একেটা পৰিৱেশে আমি ৰুক্মিণীগাঁৱতো দেখিছিলোঁ। বেলতলাটো গাড়ীৰ ভিতৰত পানী সোমাই গৈছে। লাচিত নগৰৰ কথাটো ক'বই নালাগে, লাচিত নগৰ, অনিল নগৰ, নবীন নগৰ এইসমূহ ঠাইত পানীৰ যি অৱস্থা হয়, এজাক বৰষুণতে যিটো কৃত্ৰিম বানৰ অৱস্থা হয় সেয়া আকৌ এবাৰ ক'বই নালাগে। কিন্তু কালিৰ যিটো বৰষুণ আছিলে, কালিৰ যি 1 ঘণ্টাজোৰা বৰষুণ, সেই বৰষুণত কিন্তু গুৱাহাটী মহানগৰী এনেকুৱা এখন ঠাই নাই য'ত পানী নহ'ল। এবাৰ পানী হ'ল, ৰাইজ তাত ঠায়ে ঠায়ে আবদ্ধ হৈ থাকিলে। আৰু অতিকৈ দুখ লগা কথাটো আছিলে যে 2:30 বজাত বিদ্যালয় ছুটি হোৱা বিদ্যালয়সমূহৰ বাছসমূহ আবদ্ধ হৈ পৰাৰ ফলত এই কণ কণ শিশু বা ছাত্ৰ ছাত্ৰীসকলে পলমকৈ ঘৰত গৈ উপস্থিত হ'ল। তেওঁলোকৰ কি দুৰৱস্থা চাওক। তাৰো হাতীগাঁৱৰ কিছুমান
কিছুমান দৃশ্য আমি দেখুৱাইছো, যত তেওঁলোকে নিজৰ বিদ্যালয়খনৰ পৰা খোজকাঢ়ি যিখিনি ঘৰলৈ যাবলগীয়া ল'ৰা ছোৱালী থাকে বা ৰিক্সাত যায়, তেওঁলোকে আনকি ৰিক্সা এখনো নাপালে, যাৰ ফলত তেওঁলোকে এনেধৰণে আঁঠুলৈকে পানীলৈ তেওঁলোকে এই গেলা পানীৰ মাজেৰে খোজকাঢ়ি ঘৰলৈ যাবলগীয়া হ'ল। মুঠৰ ওপৰত এয়া হৈছে গুৱাহাটী মহানগৰী, আৰু মহানগৰীৰ এই দুৰৱস্থা আমি দেখুৱাইছো। যোৰাবাটৰ দৃশ্যও আমি দেখুৱাম, প্ৰায় একেধৰণৰ পৰিৱেশ যোৰাবাটৰ সেইসমূহ দৃশ্য। আচলতে যোৰাবাটত এতিয়া এয়া এনেধৰণে পানী শুকোৱাৰ পিছৰ দৃশ্য চাওক, য'ত এই বোকাসমূহত আৱদ্ধ হৈ পৰিব। বোকাৰ ফল বোকা অৱশ্যে আঁতৰোৱাৰ চেষ্টা এটা চলাই থকা হৈছে, আৰু বোকা আঁতৰোৱাৰ এটা চেষ্টা চলাইছে। যোৰাবাটৰ কথা যদি কওঁ, যোৰাবাটেদি যিহেতু মূল এটা পথ, যিফালেদি উজনিৰ পৰা বা ইয়াৰ পৰা তালৈ যাতায়াত কৰাৰ এটা পথ হয়, আৰু এই পথটোকে আজিলৈকে ভালকৈ মেৰামতি নাই কৰা। য'ত এজাক বৰষুণ, কালিৰ বৰষুণৰ কথা নাই কোৱা, এজাক যদি সাধাৰণ বৰষুণো হয়, সেই বৰষুণতো এইসমূহ ঠাই এনেধৰণে প্লাৱিত হৈ পৰে যে বাহন আৱদ্ধ হৈ পৰে। চাৰিচকীয়া বাহন প্ৰায় উটি যোৱা আমি যোৰাবাটৰ এইসমূহ ঠাইত দেখা পাওঁ, আৰু এয়া হৈছে পানীৰ পাছৰ দৃশ্য, এয়া আৰু ভয়ংকৰ, য'ত বোকাৰ মাজত সোমাই পৰিব, আৱদ্ধ হৈ পৰিব বহু সৰু সৰু যান বাহন। এয়া ৰুক্মিণী গাঁৱৰ যিসকল ৰাইজ, তেওঁলোকে ধাৰাবাহিকভাৱে সমস্যাৰ সন্মুখীন হৈছে। এই পথটোত আপুনি যাব নোৱাৰে, যদি কেতিয়াবা ৰুক্মিণী গাঁৱৰ ফালে গৈছেও এই পথেৰে যাতায়াত কৰিব নোৱাৰে। ইয়াত এজন লোকে প্ৰতিবাদ কৰিছে, তেওঁ সাঁতুৰি প্ৰতিবাদ কৰিছে। লাজ লগা কথা যে এয়া মহানগৰীৰ এটা ৰাজপথ, য'ত এনেধৰণে সাঁতুৰি যাবলগীয়া হৈছে, আৰু তেওঁ সাঁতুৰিছে। এনেকুৱা নহয় যে তেওঁ পথত লাগি ধৰিছে বা তেনেকুৱা, তেওঁ সাঁতুৰিব পৰাকৈ তাত পানী জমা হৈছে। এটা অতিকৈ লাজ লগা কথা এখন চৰকাৰৰ বাবে, যিখন চৰকাৰে বাৰে বাৰে উন্নয়নৰ কথা কৈ আহে, কোটি কোটি টকা ব্যয় হোৱাৰ কথা কৈ আহে, নতুন নতুন প্ৰকল্পৰ কথা কৈ আহে, অথচ উৰণীয়া সেতুত এনেধৰণে লাইট লগাই তাত সুন্দৰভাৱে সজাই পৰাই মুকলি কৰে কম সময়ৰ ভিতৰতে, প্ৰতিযোগিতা অঘোষিত, কিন্তু এটা পথ ভালকৈ নিৰ্মাণ কৰিব পৰা নাই, ড্ৰেনেজ ছিষ্টেম ভালদৰে কৰিব পৰা নাই, কোনো ধৰণৰ পৰিকল্পনা নাই, আৰু এই ভুল পৰিকল্পনাৰ ফলত আজি জীয়াটো ভুগিবলগীয়া হৈছে এইসকল সৰ্বসাধাৰণ ৰাইজে। ভাল পানী নাই, এইটো খাইছো, লৈছো, গা ধুইছো, ভাল পানীৰ জেগাত গংগা জল লৈছো। আমাৰ ইয়াত গংগা জল আহি আছে, আমি ইয়াৰ পৰা ব্যৱহাৰ কৰি আছো, খাইছো, লৈছো, গা ধুইছো, উপহাৰ দিছে আমাক 2026ৰ কাৰণে, উপহাৰ দি আছে গংগা জল, উন্নয়নৰ নামত গংগা জল দিছে 2026ৰ কাৰণে, আমাক দি আছে আৰু ইয়াৰ এটা এটা অফাৰ দি আছে। কিমান ক্ষুব্ধ হ'ব লাগিব, কিমান ক্ষোভিত হৈ পৰিছে, ঘৰৰ ভিতৰে বাহিৰে পানী, ৰাজপথত পানী, বলে নাকো আহিছো আপোনাৰ ওচৰলৈ, এই অৱস্থা, এই দুৰৱস্থা গুৱাহাটী মহানগৰবাসীৰ আজিৰ তাৰিখত। চাওক পাপৰি, পূৰ্বে আমি যেতিয়া অনিল নগৰ, নবীন নগৰত পানী হয়, তেতিয়া সেই সময়ছোৱাতে ৰাজ্য চৰকাৰেই হওক বা বিভাগীয় মন্ত্ৰীয়ে হওক, দেখিবলৈ পোৱা হয় অনিল নগৰ, নবীন নগৰত পানী হোৱাটো স্বাভাৱিক, সৰ্বসাধাৰণ ৰাইজৰ ভুল আছে, আৰু তাৰ বাবে আচলতে গুৱাহাটী মহানগৰীত এয়া দুৰ্দশা বুলি সময় সময় কৈ আহিছে। কিন্তু তাৰ বিপৰীতে যোৱাকালিৰ বা আজিৰ দিনটোৰ যদি কথা চোৱা হয়, মাথোন অনিল নগৰ, নবীন নগৰ নহয়, গুৱাহাটীৰ সৰ্বত্ৰে চৌদিশে এতিয়া পানী আৰু পানী। গতিকে এই কথাৰ পৰা প্ৰকৃততে কি বুজা হয় যে যিখন চৰকাৰে সময় সময় আচলতে দায় সাৰিবলৈহে তেখেতসকলে এনেকুৱা ধৰণৰ মন্তব্য কৰে, কিন্তু প্ৰকৃতাৰ্থত কামৰ নামত কি কৰে, এই কথাখিনি বহুখিনি প্ৰশ্ন ৰৈ যায়। বিশ্ব ৰেকৰ্ড কৰাৰ প্ৰচাৰ লাগে, কিন্তু মূল যিখিনি সমস্যা, সেইখিনি সমস্যা আজিলৈকে সমাধান কৰিব পৰা নাই। অসীমৰ ওচৰলৈ যাম, অসীমা কৈ আহিছো আপোনাৰ ওচৰলৈ। হয় পাপৰি, বৰ্তমান সময়ত যদি মই কওঁ, ইতিমধ্যে বৰষুণ আৰম্ভ হৈছে, ইতিমধ্যে গুৱাহাটী মহানগৰীত বৰষুণ আৰম্ভ হৈছে। কালিৰ দিনটো যেনেদৰে বৰষুণ প্ৰথম অৱস্থাত কিনকিনীয়াকৈ, তাৰপিছত ভয়ংকৰভাৱে বৰষুণৰ পৰিমাণ বৃদ্ধি পাইছিল, ঠিক তেনেদৰে এই মুহূৰ্ততো বৰষুণৰ পৰিমাণ ক্ৰমান্বয়ে লাহে লাহে বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে, যাক লৈ পথত থকা যিসকল পথচাৰী আছে, যিসকল লোক আবদ্ধ হৈ আছে, এই মুহূৰ্তত ঘণ্টা ঘণ্টা ধৰি আবদ্ধ হৈ আছে, সেইসকল লোক কিন্তু এই মুহূৰ্তত শংকিত হৈ পৰিছে। তেওঁলোকৰ মনত এই মুহূৰ্তত এটা প্ৰশ্ন উঠিছে যে কালিৰ দৰে পুনৰ এক ভয়াৱহ পৰিৱেশ সৃষ্টি হ'ব নেকি, দাদা কি ক'ব, যিহেতু পুনৰ বৰষুণ আৰম্ভ হৈছে আৰু কালিৰ দিনটোত এনেদৰে বৰষুণ আৰম্ভ হোৱাৰ পিছত এক ভয়ংকৰ পৰিৱেশ সৃষ্টি হৈছিল, কি ক'ব? হয়, কালি 2:30 বজাৰ পৰা আমি নগাঁও যাবলগীয়া আছিলে, তেতিয়াৰ পৰা আমি ইয়াতে আবদ্ধ হৈ আছোঁ, যাব পৰা নাই, পানী ইমানেই মানে পৰিস্থিতি গুৱাহাটী টাউন চহৰখনত হৈছে। আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই বিশেষকৈ পানীৰ সমস্যাটো দূৰ কৰিব লাগে আৰু আমাৰ নিবনুৱাৰ কাৰণে অলপ চিন্তা কৰিব লাগে। আমি কাম কৰি ডেইলি হাজিৰা কৰি খোৱা মানুহ, আমি কালিৰ পৰা ইয়াত আজিলৈকে বন্দী হৈ আছোঁ, যদি এনেকৈ আমি বন্দী হৈ থাকোঁ, আমাৰ ঘৰখন, সংসাৰখন চলিব কেনেকৈ? তেখেতে সেইবিলাক চিন্তা কৰি অলপ পানীৰ সমস্যাটো, গুৱাহাটীৰ পানীৰ সমস্যাটো দূৰ কৰাটো মই বিচাৰোঁ।
ধন্যবাদ জনাম অসীম। আর বরষুণ যদি আকো আহিছে তেতিয়াহলে এবাৰ রাইজ নিজে সাবধান হব লাগিব, কারণ ঠায়ে ঠায়ে অবশ্যই কর্মস্থলে যাবই লাগিব, বিদ্যালয় সমূহ বাৰু বন্ধ, গতিকে কণ কণ শিশুর বাবে আজি চিন্তা নাই, কিন্তু যিমান পারে যেনে ধরনের পারে নিজকে রক্ষা করে ঘর থাকাটোই যেন ভাল হব। গতিকে বরষুণ আকো দিছে, আমি আমার সাংবাদিকসকলে বিভিন্ন প্রান্তর পৰা এই দুরবস্থার দৃশ্য সমূহ দেখাই আছে। কালি যেটো অবস্থা আছে, মই গোটেই নিশাটো মই গাড়ীত ফ্লাইঅভাৰ তলত বহি আছোঁ, আৰু এই যে ইয়াত হৈছে নহয়, ইয়াত অৱস্থা মানুহ দহ ঘণ্টা ফচিছে। অসম পুলিচৰ ট্ৰেফিকৰ এজন পুলিচ নাই, ইয়াত এজন পুলিচ নাই, আচৰিত কথা। যদি মানুহে পুলিচখিনি আহি পিনে মানুহখিনি অকণমান যদি তাতে আহি গাইড কৰি দিলেন যে আপোনালোকে এইফালে নাযাব, এইফালে হাৰাশাস্তি খাইছে। মই গোটেই নিশাটো টোপনি খতি গৈ আছোঁ আৰু দেখিছোঁ ফ্লাইঅভাৰৰ ওপৰত কিন্তু পুলিচ কেইটামান থিয় হৈ আছে জোতা মোজা পিন্ধি পিনে। অসম পুলিচৰ এইটো কাম নেকি, ট্ৰেফিকৰ এইটো কাম নেকি যে ফ্লাইঅভাৰৰ ওপৰত থিয় হৈ থাকিব লাগে? গোটেই গুৱাহাটীবাসী ইমান কষ্ট খাইছে কালি পানীত, এইটো ইয়াত গাড়ী ফচিছে, বহুতৰ পানী সোমাই পিনে গাড়ী বন্ধ হৈছে, স্কুটি মটৰচাইকেলৰ গাড়ী বন্ধ হৈছে, মহিলাসকলৰ বহুত গাড়ী নিজে চলাইছে, এইবিলাক বেয়া হৈছে। মই নিজে গোটেইবোৰ চাইছোঁ, ওপৰলৈ গৈছোঁ, দেখিছোঁ ট্ৰেফিকৰ কেইজনমান মানুহ ফ্লাইঅভাৰত থিয় হৈ আছে আৰু ইয়াত এতিয়ালৈকে মানে মানুহ নাই, ইমান কষ্ট হৈছে। আমাৰ কি কৈছে, চাৰিওফালে বিকাশ বিকাশ বুলি অসম চৰকাৰে ইমান চিঞৰি আছে, এয়া বিকাশৰ নমুনা, এয়া স্মাৰ্ট চিটিৰ নমুনা গুৱাহাটীৰ, একদম বিধ্বংস হৈছে। আৰু যোৱা আজি দুবছৰ তিনিবছৰ আগতে জি এম চি যিটো ইলেকশ্যন হৈছিলে, প্ৰত্যেকটো ৱাৰ্ডত ১০ কোটি ১০ কোটি টকা দি গোটেই গুৱাহাটীখন উন্নতি কৰিম বুলি কৈছিলে, আৰু উন্নয়নৰ নমুনা ইয়াত চক আজি গুৱাহাটী। কেতিয়াও গুৱাহাটীৰ এনেকুৱা জি এছ ৰোডত এনেকুৱা পানী মই ২৫ বছৰ মই ইয়াত আছোঁ, কেতিয়াও মই দেখা নাই। আজি আজি গোটেই গুৱাহাটীবাসী যিমান মানে কষ্ট ভুগিব লগা আছে, ইমান অবৰ্ণনীয় অৱস্থা গুৱাহাটীত কেতিয়াও হোৱা নাছিলে, মাত্ৰ এজাক বৰষুণতে, অকল দুঘণ্টাৰ বৰষুণত। গৌৰৱপুৰী আহিছিলে যে আচলতে গৰিহণা দিছোঁ চৰকাৰক আৰু কালি এই যে ইমান ঘটনা হৈছে গোটেইবিলাকত চৰকাৰৰ মানুহ কোনো কিন্তু ইয়াত অহা নাই, বিষয়া কোনো অহা নাই, জিলা আমাৰ জিলা যিজন আয়ুক্ত, জিলা আয়ুক্তৰ অফিচৰ পৰা কমেও ইয়াত অফিচাৰ কেইজনমান আহিব লাগিছিলে, মানুহ আহিব লাগিছিলে ইয়াত সহায় কৰিবৰ কাৰণে, মানুহখিনি পুলিচ পাৰ্চনেলে থাকিব লাগিছিলে, এনে দহ ঘণ্টা দিয়াত কোনো এজন পুলিচ নাছিলে। বৰ দুখ পাইছোঁ কালি আমি, যিসকল মহিলাই ঘৰলৈ খোজকাঢ়ি খোজকাঢ়ি যাব নোৱাৰে, নিজৰ সন্তানক লৈ পিনে ইয়াতে শুই আছে ফুটপাথত আৰু শুই কান্দি আছে, বাকী সন্তানক ঘৰতে এৰি থৈ আহিছে, কাৰণে এনেকুৱা এটা অৱস্থা হৈছে। তৎসত্ত্বেও অসম চৰকাৰৰ বা জিলাৰ আমাৰ যি আয়ুক্ত অফিচৰ কোনো অফিচে বিষয়ে ইয়াত অহা নাই চাবৰ কাৰণে, মানুহখিনিক কেনেকুৱা কি হৈছে বুজ ল'বলৈ অহা নাই কোনেও। গুৱাহাটীত বানপানী, নগৰ উন্নয়ন মন্ত্ৰী ঢেকিয়াজুলিত আছে, গুৱাহাটী ৰাইজে জলাকলা খাইছে, মন্ত্ৰীয়ে কৈছে মেঘালয়ৰ পানী ঘোলা, চাওক ঢেকিয়াজুলিত মন্ত্ৰী সিংহালে কি কলে সাংবাদিকক। খবৰ অব্যাহত ৰাখিম, সময় বিৰতি।